মল্লযুঁজ ৰেলৱেৰ চাকৰি এৰি কংগ্ৰেছৰ হাতত হাত থলে ভিনেশ ফোগাটে। ৰাজনীতিত ৰাহুলক গুৰুমানি শক্তি প্ৰদৰ্শন কৰিব চেম্পিয়ন ভিনেশে। মল্লযুঁজৰ চেম্পিয়ন ভিনেশ ফোগাট ৰাজনীতিত হ’বনে চেম্পিয়ন? বিশ্ববাসীৰ ওচৰত তেওঁৰ প্ৰথম চিনাকি মল্লযুঁজাৰু হিচাপে। তেওঁৰ নাম ভিনেশ ফোগাট। এতিয়া সেইগৰাকী চেম্পিয়ন ভিনেশ ফোগাটে মল্লযুঁজৰ ৰিং ত্যাগ কৰি ভৰি দিলে ৰাজনীতিৰ পথাৰত। কিছুদিন আগলৈকে প্ৰতিদ্বন্দ্বী খেলুৱৈক পৰাজিত কৰাই লক্ষ্য আছিল ভিনেশ ফোগাটৰ। এতিয়া ভিনেশ ফোগাটৰ লক্ষ্য বিজেপিক প্ৰতিহত কৰা। হয়, আপুনি ঠিকেই শুনিছে। শুকুৰবাৰে হাৰিয়ানা বিধানসভা নিৰ্বাচনৰ বাবে কংগ্ৰেছে প্ৰকাশ কৰিলে প্ৰথমখন প্ৰাৰ্থী তালিকা। 34-জনীয়া প্ৰথমখন প্ৰাৰ্থী তালিকাত কংগ্ৰেছে প্ৰাৰ্থিত্ব দিলে ভিনেশ ফোগাটক। জোলানা সমষ্টিত প্ৰাৰ্থিত্ব ভিনেশ ফোগাটক। কোন হ'ব ভিনেশ ফোগাটৰ প্ৰতিদ্বন্দ্বী? প্ৰথমেই কংগ্ৰেছ নেতা ৰাহুল গান্ধীক সাক্ষাৎ, তাৰ পাছতেই ৰেলৱে চাকৰি এৰি কংগ্ৰেছত যোগদান। কংগ্ৰেছত যোগদানৰ 7 ঘণ্টাৰ ভিতৰতে হাৰিয়ানা বিধানসভা নিৰ্বাচনৰ বাবে প্ৰাৰ্থিত্ব লাভ কৰে ভিনেশ ফোগাটে। অৱশ্যে একেলগে কংগ্ৰেছত যোগদান কৰা বজৰং পুনিয়াক বৰ্তমানলৈকে টিকট প্ৰদান কৰা হোৱা নাই। তেওঁক সৰ্বভাৰতীয় কিষাণ সভাৰ অধ্যক্ষ হিচাপে নিযুক্তি দিয়া হৈছে। ভিনেশ ফোগাটৰ প্ৰতিদ্বন্দ্বী কোন হ'ব সেয়া এতিয়ালৈকে নিশ্চিত হোৱা নাই। বিজেপিয়ে বুধবাৰে 67-জনীয়া প্ৰথমখন প্ৰাৰ্থী তালিকা প্ৰকাশ কৰে যদিও জোলানা সমষ্টিত প্ৰাৰ্থিত্ব কাকো দিয়া নাই। তদুপৰি এই প্ৰাৰ্থী তালিকাক লৈ হাৰিয়ানা বিজেপিত বিদ্ৰোহে দেখা দিছে। 9গৰাকী বিধায়ক, জ্যেষ্ঠ নেতা তথা প্ৰাক্তন মন্ত্ৰীয়ে প্ৰাৰ্থিত্ব নোপোৱাক লৈ হাৰিয়ানা বিজেপিত বিদ্ৰোহ তীব্ৰতৰ হৈছে। কেইবাগৰাকীও নেতাই এৰিছে দল। আনহাতে হাৰিয়ানা বিধানসভা নিৰ্বাচনত মল্লযুঁজাৰু ভিনেশ ফোগাটক প্ৰাৰ্থিত্ব প্ৰদান কৰি কংগ্ৰেছে বিজেপিৰ বিৰুদ্ধে মল্লযুঁজাৰু আন্দোলনৰ মূল শক্তি হিচাপে প্ৰতিপন্ন কৰাৰ চেষ্টা চলাইছে। ভিনেশ ফোগাটে সদ্যসমাপ্ত পেৰিছ অলিম্পিকত মহিলাৰ 50 কিলোগ্ৰাম ফ্ৰী ষ্টাইল শাখাত 100 গ্ৰাম ওজন বৃদ্ধিৰ বাবেই ফাইনেল মেচৰ পূৰ্বে অযোগ্য বিবেচিত হয়। তাৰ পাছতেই তেওঁ মল্লযুঁজৰ পৰা অৱসৰ গ্ৰহণ কৰে। পেৰিছ অলিম্পিকত অযোগ্য ঘোষণা হোৱাত সৰব হোৱা দেখা গৈছিল কংগ্ৰেছক। আনকি পেৰিছৰ পৰা দিল্লীৰ ইন্দিৰা গান্ধী আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত অৱতৰণ কৰাৰ পাছতেই আদৰণি জনাবলৈ উপস্থিত হৈছিল হাৰিয়ানাৰ ৰোহটেক সমষ্টিৰ কংগ্ৰেছ সাংসদ দীপেন্দৰ সিং হুদা। ভিনেশ ফোগাট হাৰিয়ানাৰ নিজা গাঁৱলৈ যোৱাৰ সময়তো ছাঁটোৰ দৰে আছিল কংগ্ৰেছ সাংসদগৰাকী। তেতিয়াই চৰ্চালৈ আহিছিল আগন্তুক হাৰিয়ানা বিধানসভা নিৰ্বাচনত কংগ্ৰেছৰ হৈ প্ৰতিদ্বন্দ্বিতা কৰিব ভিনেশ ফোগাটে। উল্লেখ্য যে এটা বছৰৰ পূৰ্বে মল্লযুঁজাৰু ৰিং এৰি ৰাজপথত নামিছিল মল্লযুঁজাৰুসকল। তেওঁলোকে ৰাজপথত প্ৰতিবাদ কৰাৰ এটাই উদ্দেশ্য আছিল, তেওঁলোকক ন্যায় লাগে। ভাৰতৰ ৰেচলিং ফেডাৰেচনৰ প্ৰাক্তন অধ্যক্ষ তথা তদানীন্তন প্ৰাক্তন বিজেপি সাংসদ ব্ৰিজভূষণ শৰণ সিঙৰ বিৰুদ্ধে যৌন নিৰ্যাতনৰ অভিযোগ উত্থাপন কৰিছিল। দিন ৰাতি একাকাৰ কৰি দিল্লীৰ যন্তৰ মন্তৰত ন্যায় বিচাৰি কৰিছিল তীব্ৰ প্ৰতিবাদ। কংগ্ৰেছত ভিনেশ ফোগাট আৰু বজৰং পুনিয়াই যোগদান কৰাৰ পাছতেই দুয়োগৰাকী মল্লযুঁজাৰুক লক্ষ্য কৰি লৈছে প্ৰাক্তন বিজেপিৰ সাংসদ ব্ৰিজভূষণ শৰণ সিঙে। সংবাদ মাধ্যমৰ আগত ব্ৰিজভূষণ শৰণ সিঙৰ মন্তব্য, মই হাৰিয়ানাৰ ৰাইজক ক'ব বিচাৰোঁ, বজৰং পুনিয়া আৰু ভিনেশে ছোৱালীৰ সন্মানৰ বাবে প্ৰচাৰ চলোৱা নাছিল, বৰঞ্চ তেওঁলোকে নাৰীক ৰাজনীতিৰ বাবে ব্যৱহাৰ কৰি নাৰীক অপমান কৰিছিল। কন্যাৰ সন্মানৰ বাবে নহয়, ৰাজনীতিৰ বাবে আন্দোলন কৰিছিল। এয়া খেলুৱৈৰ আন্দোলন নাছিল, কংগ্ৰেছৰ আন্দোলন আছিল। এতিয়া সকলো স্পষ্ট হৈ পৰিছে, কংগ্ৰেছে আমাৰ বিৰুদ্ধে ষড়যন্ত্ৰ কৰিছিল। উল্লেখ্য যে মল্লযুঁজাৰুৰ প্ৰতিবাদত মূল ভূমিকা লৈছিল অলিম্পিক পদক বিজয়ী সাক্ষী মালিক, বজৰং পুনিয়া আৰু ভিনেশ ফোগাটে। মল্লযুঁজাৰুসকলক সেই সময়ত দিল্লী আৰক্ষীয়ে চোঁচৰাই লৈ যোৱাৰ লগতে কৰিছিল আটক। সেই সময়ত প্ৰতিবাদকাৰীসকলৰ চকুপানীক অভিনয়, দেশদ্ৰোহী, ৰাষ্ট্ৰদ্ৰোহী উপাধিৰে অপমানিত কৰিছিল। এগৰাকী খেলুৱৈক অপমান কৰা সকলোবোৰ দৃশ্য দেখিও সেই সময়ত মৌন হৈ আছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। এতিয়া যেন সেই মৌন প্ৰধানমন্ত্ৰীকেই ৰাহুল গান্ধীৰ হাতত ধৰিয়ে প্ৰত্যুত্তৰ দিবলৈ সাজু হৈছে ভিনেশ ফোগাট। এতিয়া লক্ষণীয় হ'ব কংগ্ৰেছৰ হৈ টিকট লাভ কৰা ভিনেশ ৰাজনীতিৰ পথাৰত হ'ব পাৰিবনে চেম্পিয়ন? অহা 5 অক্টোবৰত অনুষ্ঠিত হ'ব 90-জনীয়া হাৰিয়ানা বিধানসভা নিৰ্বাচন। 8 অক্টোবৰত ঘোষণা কৰা হ'ব ফলাফল। এতিয়া অপেক্ষা ফলাফললৈ। 8 অক্টোবৰতে স্পষ্ট হ'ব মল্লযুঁজৰ ৰিঙৰ পৰা বিধানসভালৈ ভিনেশ ফোগাটৰ প্ৰৱেশ হয় নে নহয়। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।
তথ্যৰ ভিত্তিত বিশ্লেষণ, যুক্তিৰ আধাৰত সিদ্ধান্ত। ডি ৱাইৰৰ নেশ্যনেল এফেয়াৰ্ছ এডিটৰ সংগীতা বৰুৱা পিছৰতীৰ বিশেষ অনুষ্ঠান নিৰ্ণয়, প্ৰতি সোমবাৰৰ পৰা বৃহস্পতিবাৰলৈ নিশা 9 বজাত কেৱল দি ক্ৰছ কাৰেণ্টত।